গৰাকী ৰাইজলৈ মই মোৰ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছো। 2015 চনত গুৱাহাটীৰ বুকুত অল ইণ্ডিয়া ডিজিপি কনফাৰেন্স অনুষ্ঠিত হৈছিল। পোন প্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ কোনোবা এখন ৰাজ্যত এনেধৰণে ডিজিপি সন্মিলন হোৱা এইটো স্বাধীনতাৰ যোৱা 70 বছৰ প্ৰথম ঘটনা। গতিকে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনত প্ৰধানমন্ত্ৰী দায়িত্বভাৰ লৈয়ে ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলক বিশেষভাৱে আগুৱাই নিয়াৰ মানসিকতাৰে তেখেতে কেৱল বক্তব্যৰ যোগেদি এই অঞ্চলৰ গুৰুত্ব বৃদ্ধি কৰা নহয়, তেখেতে হাতে কামে দৃষ্টান্তমূলক পদক্ষেপ গ্ৰহণ কৰি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে যি পদক্ষেপ যোৱা 5 বছৰ গ্ৰহণ কৰিলে আমি সকলোৱে এই দৃশ্যৰ সাক্ষী বা এই পদক্ষেপৰ প্ৰত্যক্ষদৰ্শী। গতিকে আজি আমি সকলোৱে এই কথা উপলব্ধি কৰিছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি পদক্ষেপ হাতত লৈছে, এই পদক্ষেপ যদি স্বাধীনতাৰ যোৱা 70 বছৰে বাজপেয়ী ডাঙৰীয়াক বাদ দি, কাৰণ বাজপেয়ী ডাঙৰীয়া এটা চমু কাৰ্যকাল প্ৰধানমন্ত্ৰী হিচাপে থাকোঁতে তেখেতে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে আন্তৰিকতাৰে ডনাৰ মন্ত্ৰালয় গঠন কৰিছিল আৰু এই অঞ্চলৰ উন্নয়নৰ বাবে নানা ধৰণৰ উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত বাজপেয়ী ডাঙৰীয়া আদৰ্শৰে অনুপ্ৰাণিত হৈ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলত থকা প্ৰাকৃতিক সম্পদ সম্ভাৱনা শক্তি সন্দৰ্ভত ভাৰতবৰ্ষৰ 130 কোটি জনসাধাৰণক যেনেধৰণে যুক্তি সহকাৰে ব্যাখ্যা দাঙি ধৰিছিল, ইয়াৰ ফলশ্ৰুতিত আজি উত্তৰ পূৰ্বাঞ্চলে ভাৰতবৰ্ষৰ বুকুত ভাৰতবৰ্ষৰ মানচিত্ৰত এটা উল্লেখযোগ্য স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু সেইবাবে আমিও আগুৱাই যোৱাৰ নিমিত্তে এটি সুবৰ্ণ সুযোগ লাভ কৰিছোঁ। মোদী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলত নানা বিশেষণৰ দ্বাৰা সম্বোধন কৰি আমাৰ মাজত থকা আত্মবিশ্বাস দুগুণ বৃদ্ধি কৰাৰ মানসিকতাৰে যিখিনি পদক্ষেপ লৈছে, ইয়াৰ ফলশ্ৰুতিত আজি ভাৰতবৰ্ষৰ কন্যাকুমাৰীত থকা, কাশ্মীৰত থকা, গুজৰাটৰ চুৰাটত থকা, বাংগালোৰত থকা, চেন্নাইত থকা, চণ্ডীগড়ত থকা, কলকাতাত থকা প্ৰতিটো প্ৰান্তৰ আজি জনগণে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাকৃতিক সম্পদ সম্ভাৱনা শক্তি সন্দৰ্ভত উমান পাবলৈ সক্ষম হৈছে দৃষ্টি উত্তৰ পূৰ্বাঞ্চলৰ ওপৰত। এই কাম কেৱল 5 বছৰ কাৰ্যকালৰ ভিতৰতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্ভৱ কৰি তুলিলে। আমাৰ গামোচাখনত আমাৰ শিপিনীসকলে সপোন ৰচা, গোটেই নিশা উজাগৰে থাকি যিখন গামোচা বৈ উলিয়াই আমাৰ সামাজিক সাংস্কৃতিক আধ্যাত্মিক পৰম্পৰা মূল্যবোধ ৰক্ষা কৰি আহিছে, এই শিপিনীসকলে প্ৰস্তুত কৰা এই গুৰুত্বপূৰ্ণ বস্ত্ৰখনেই আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত যেনেধৰণে মৰ্যাদা দিছে আপোনালোকে সকলোৱে লক্ষ্য কৰিছে। ইয়াৰ পৰাই এই কথাটো সুস্পষ্ট হৈছে যে তেখেতে আন্তৰিকতাৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক শ্ৰদ্ধা কৰে, উত্তৰ পূৰ্বাঞ্চলৰ কৃষ্টি সংস্কৃতি ভাষা সাহিত্য ইয়াৰ ঐতিহ্য পৰম্পৰাক শ্ৰদ্ধা কৰে, সেইবাবে আজি গামোচাখনক কেনেধৰণে তেখেতৰ কান্ধত লৈ আন্তঃৰাষ্ট্ৰীয় যুৱ দিৱস হওক বা বিভিন্ন আছিয়ান দেশসমূহৰ 25 বছৰীয়া দীৰ্ঘদিনীয়া আমাৰ যিটো বন্ধুত্ব, এই বন্ধুত্বৰ বিশেষ অনুষ্ঠানত হওক, এনেধৰণে বিভিন্ন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় মঞ্চত আমাৰ গামোচাখনক বিশেষভাৱে প্ৰাধান্য দি এই কথা তেখেতে প্ৰমাণ কৰিছে যে এই অঞ্চলৰ শিপিনী আইসকলৰ যিখিনি দক্ষতা আছে, ব্যক্তিত্বত যিখিনি দৃঢ়তা আছে, যিখিনি যোগ্যতা আছে, ই সাধাৰণ যোগ্যতাৰ দক্ষতা নহয়, ই ভাৰতবৰ্ষক বিশ্বৰ বুকুত মহান কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিব পাৰে। আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলৰ অসমীয়া মানুহৰ আৱেগ অনুভূতিৰ লগতে ভাষা সংস্কৃতিক প্ৰাধান্য দি আজি উত্তৰ পূৰ্বাঞ্চলৰ সমন্বয় গঢ় দিবৰ বাবে যিগৰাকী মহান শিল্পীয়ে অমৰ সৃষ্টি কৰি গ'ল, সেইগৰাকী ভূটাকান্ত ডক্টৰ ভূপেন হাজৰিকাক তেখেতে মৰণোত্তৰভাৱে ভাৰতৰত্ন প্ৰদান কৰি এই কথা প্ৰমাণ কৰিলে যে অসমৰ বুকুত যি শক্তি, সম্পদ, সাংস্কৃতিক
জগতখনত আছে ই বিশ্বজয় কৰিব পৰা শক্তি ইয়াত মজুত আছে গতিকে সেইবাবে মই এইখিনি কথা এইকাৰণে কৈছোঁ যে আজি এই মৈত্ৰী অত্যাধুনিক ধ্যান ধাৰণাৰে যিবিলাক ইয়াৰ আন্তঃগাঁথনি অৱস্থা টনকিয়াল কৰি স্মাৰ্ট পুলিচ ষ্টেচন এই পাকৈত আমাৰ আৰক্ষী বাহিনী প্ৰস্তুত কৰাৰ লগতে ইয়াৰ সকলোবিলাক আন্তঃগাঁথনি টনকিয়াল কৰাৰ যি তেখেতে পৰামৰ্শ প্ৰদান কৰিলে তেখেতৰ সহযোগিতাৰ বাবে আজি অসমত ইমান দিনে যিবিলাক থানা সম্পূৰ্ণৰূপে পৰিত্যক্ত অৱস্থাত আছিল এই থানাসমূহক জনসাধাৰণৰ প্ৰতি দায়িত্ব সহকাৰে দায়বদ্ধতাৰে নিষ্ঠা আৰু সততাৰে আৰক্ষী বাহিনীয়ে যাতে সেৱা আগবঢ়াব পাৰে জনসাধাৰণৰ জীৱন সম্পত্তি নিৰাপত্তা দিয়াৰ উপৰিও জনসাধাৰণ যাতে জনসাধাৰণৰ লগত যাতে এই আৰক্ষী বাহিনীয়ে মিত্ৰতা স্থাপন কৰিব পাৰে মিত্ৰতা মৈত্ৰী অৰ্থ হৈছে মিত্ৰতা আন্তৰিকতাৰে মিত্ৰতাৰ বন্ধুত্ব গঢ় দিব পাৰে যিটো বন্ধুত্ব আৰু মিত্ৰতা থাকিব মূল্যবোধ শ্ৰদ্ধা ভক্তি দেশ প্ৰেম সমাজৰ প্ৰতি থকা ভাল পোৱা আৰু সততাৰ নিষ্ঠাৰে দেশৰ স্বাৰ্থত সম্পূৰ্ণতে সমৰ্পিত হৈ কাম কৰা মৈত্ৰী আঁচনিৰ অধীনত আধুনিক ধ্যান ধাৰণে থানাসমূহ নিৰ্মাণ কৰা হৈছে প্ৰথম পৰ্যায়ত আমি 73খন থানা নিৰ্মাণ কৰাৰ কাম হাতত ললোঁ এতিয়া প্ৰায়বিলাক সম্পূৰ্ণ হোৱাৰ পথত গতিকে লখিমপুৰবাসী ৰাইজৰ বাবে আজি যিটো গৌৰৱৰ কথা আপোনালোকে অতদিনে এইখন থানা দেখিছিল কিন্তু এইখন থানা এতিয়া পিপুলছ ফ্ৰেণ্ডলি পুলিচ ষ্টেচন হিচাপে গঢ় দিয়াৰ প্ৰয়াস কৰা হৈছে আৰু এইখন থানাৰ মজিয়াৰ পৰাই যাতে মানুহৰ মাজত এটা বাৰ্তা যায় যে এইখন থানাৰ প্ৰতিগৰাকী আৰক্ষী হৈছে জনসাধাৰণৰ স্বাৰ্থত সম্পূৰ্ণৰূপে সমৰ্পিত সমাজখনৰ জীৱন সম্পত্তি নিৰাপত্তা দিয়াৰ বাবে দিনে নিশাই পৰিশ্ৰম কৰাৰ বাবে প্ৰতিজ্ঞাবদ্ধ গতিকে তেনেধৰণে এটা শক্তিশালী পৰিৱেশ অসমৰ বুকুত গঢ় দিয়াৰ উদ্দেশ্যে এনেধৰণে প্ৰয়াস কৰা হৈছে এইটো এটা নতুন আঁচনি আৰম্ভ কৰা হৈছে লক্ষ্য হৈছে দুৰ্নীতি ভ্ৰষ্টাচাৰ বিৰুদ্ধে নিৰন্তৰ অভিযান চলোৱা যাতে সমাজত কুসংস্কাৰ অন্ধবিশ্বাস সামাজিক ব্যাধিৰ প্ৰভাৱ পৰিব নোৱাৰে আৰু আগন্তুক দিনত আমাৰ উঠি অহা প্ৰজন্মক যাতে ড্ৰাগছৰ দৰে ভয়াৱহ আজি মাদক দ্ৰব্যই যাতে গ্ৰাস কৰিব নোৱাৰে তেনে মানসিকতাৰে জাগ্ৰত পুহৰি ভূমিকা পালন কৰাৰ উদ্দেশ্যে এই থানাই আগন্তুক দিনত দৃঢ়তাৰে আঁচনি কৰি যাব জনসাধাৰণৰ স্বাৰ্থত গতিকে পৰমশ্ৰদ্ধা ৰাইজ এইখন থানা এখন ঐতিহাসিক থানা এইখন থানাৰ আগন্তুক দিনত অধিক দক্ষতাৰে যোগ্যতাৰে দৃঢ়তাৰে নিৰ্ভীকতাৰে সততাৰে যাতে জনসাধাৰণৰ স্বাৰ্থত কাম কৰি যাব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে আধুনিক ধ্যান ধাৰণেৰে এইবিলাক থানা নিৰ্মাণ কৰা হৈছে মই জনসাধাৰণৰ সহযোগিতা বিচাৰিম পৰমশ্ৰদ্ধা ৰাইজ আপোনালোকৰ সহযোগিতাৰ অবিহনে আমাৰ চৰকাৰৰ কোনো বিষয়া কৰ্মচাৰীয়ে কাম কৰিব নোৱাৰে কাৰণ জনসাধাৰণ আৰু চৰকাৰ দেশৰ স্বাৰ্থত সমাজৰ স্বাৰ্থত আমি একেলগে দৃঢ়তাৰে কাম কৰিব লাগিব আৰু দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে যুঁজ দিব লগা হ'লে জনসাধাৰণ আৰু চৰকাৰ দৃঢ়তাৰে ঐক্যবদ্ধ প্ৰচেষ্টাৰে এই ক্ষেত্ৰত আগবাঢ়িব লাগিব তেতিয়া সমাজখন দুৰ্নীতিমুক্ত কৰাটো সম্ভৱ হ'ব আমি যোৱা 3 বছৰ আগতে এই যাত্ৰা আৰম্ভ কৰি যথেষ্ট সফলতা অৰ্জন কৰিছোঁ আৰু পুলিচ বাহিনী যাতে জনসাধাৰণৰ আস্থাৰ পাত্ৰ বিশ্বাসৰ পাত্ৰ হয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি যাতে যিকোনো ক্ষতিগ্ৰস্ত বা যিকোনো বিপদগ্ৰস্ত লোকে থানাখনক তেখেতসকলৰ আশ্ৰয়স্থল হিচাপে আস্থাৰ স্থল হিচাপে ল'ব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি দায়বদ্ধতাৰে আগন্তুক দিনত আমাৰ প্ৰতিগৰাকী আৰক্ষী আমাৰ কৰ্মচাৰী নিষ্ঠাৰে কাম কৰিব লাগিব আজি শুভকৰা বেছি দীঘলীয়া কৰিব বিচৰা নাই পৰমশ্ৰদ্ধা ৰাইজ লখিমপুৰ ৰাইজৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ আছো আৰু কৃতজ্ঞ হৈ থাকিম কাৰণ আপোনালোকে মোক 2014 চনৰ লোকসভা নিৰ্বাচনত বিপুল ভোটেৰে জয়যুক্ত কৰাই দিল্লী দৰবাৰলৈ প্ৰেৰণ কৰিছিল আৰু লোকসভাৰ মজিয়াত আপোনালোকে দিয়া স্বীকৃতি পত্ৰ প্ৰমাণ পত্ৰ লৈ মই প্ৰৱেশ কৰিছিলোঁ আৰু আপোনালোকৰ আশীৰ্বাদতে পৰমশ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই
কেন্দ্রীয় মন্ত্রী হওয়ার এগারোটি সদস্য হিসাবে মোক দেশের স্বার্থত কাম করার নিমিত্তে সুযোগ প্রদান করেছে। এই সফলতার অন্তরত সম্পূর্ণরূপে লক্ষিমপুর লোকসভা সমষ্টির রাইজের অবদান আছে। সেইভাবে মানে আপনাদের শ্রীচনত কোটি কোটি পরিপাঠ যাচিছ আর গভীর কৃতজ্ঞতার মানে শ্রদ্ধা জানাইছো। গতি সেইভাবে লক্ষিমপুর রাইজর হয়ে কাম করার মূল দায়িত্ব আছে আর থাকিব। আমার আজি আমার মজার বিশেষ কারণে তখন যাব থাকিব পড়া নাই। আমার তখন মোক জানাইছে যে আপনি কথাটো রাইজক জানাব। আমার কর্ম উদ্যোগী সাংসদ প্রধান বড়া ডাঙরিয়া তখনও অত্যন্ত পরিশ্রম সাংসদ হওয়ার বলে নহয় ইয়ার পূর্বতেও সাংসদ হিসাবে থাকি তখেতে দিনে নিশায় রাইজর স্বার্থত নিষ্ঠারে কাম করে আছে। মানে তখন বিশেষভাবে ধন্যবাদ জানাইছো। আর মানে নিজে দেখি বানপানীর সময় ক্ষতিগ্রস্ত রাইজর কাষত দিনে নিশায় পরিশ্রম করে রাইজক সকাহ দিয়া রাইজক বিভিন্ন ধরনের সহযোগিতা আগবা প্রধানমন্ত্রী ডাঙরিয়ায় মোক জানাইছে যে আজি এই নতুনক নির্মাণ করা থানাটির নিশ্চিতভাবে আমার লক্ষিমপুরবাসী রাইজর অত্যন্ত ই সহায়ক হব। মই তেখেতকো এই ক্ষেত্রে যাওয়ার দিনবিলাকত মোক রাইজর প্রতিনিধি হয়ে এই ক্ষেত্রে বহুবার সোনকালে কামটা আগাব লাগে বলে মোক তেখেতে অনুরোধ জানাইছে। মই আজি এই থানাখন হওয়ার অন্তরত তেওঁৰ অবদান আছে। মই তেওঁকো ধন্যবাদ জানাইছো। নতুন বরষুণও দি আছে। আজি ইমান বেয়া বতৰো নেউচি আপনাদের ইয়াত আহি উপস্থিত হয়েছি তারবাবে মই ধন্যবাদ জানাইছো। আর মই আশা রাখিছো আগন্ত দিনত আমার সরকারের কাম কাজের উপর আপনাদের চোখা দৃষ্টি রাখব। এইখন সরকার আপনাদের গঠন করেছে। এইখন সরকার যিমান প্রতিনিধি আছে সকল আপনাদের পুত্র কন্যা। গতি আপনাদের মাতৃপিতৃ হিসাবে সরকারখন যাতে সঠিকভাবে চলে ইয়ার উপর চোখা দৃষ্টি রাখার দায়িত্বটা আপনাদের পালন করব। মাতৃপিতৃ যে পুত্র কন্যাক বেয়া কাম করা নিবিচার ঠিক তেনেধরণে আপনাদেরও সরকারের উপর কারা নজর রাখব, চোখা নজর রাখব। বেয়া কাম করলে সরকারে গরজি উঠব, ভাল কাম করলে আপনাদের উৎসাহিত করব। কারণ আপনার যান জাগ্রত পড়ির ভূমিকা লব সিমানে সরকারখানে দায়বদ্ধতার দায়িত্ব সহকারে সাবধানতার কাম করব। কারণ এই অত্যন্ত দরকার। সমাজ সংস্কার করবলগা হলে আমি সরকার আর জনসাধারণে নিশ্চিতভাবে ঐক্যবদ্ধ প্রচেষ্টায় আমার এইখান সমাজত আমি নিষ্ঠারে সকল জাতি জনগোষ্ঠী ভাষা ভাষী ধর্ম লোকের নিরাপত্তার স্বার্থত কাম করব। আর আপনার গঠনমূলক সমালোচনার দ্বারা সকল সময়তে সরকারক সহায় করে যাব বলে মানে আশা রাখি। আপনাদের সকলের দিহা পরামর্শ কামনা করে আশীর্বাদ বিচার মানে বক্তব্য সামরিল। আর আমার ডিজিপি কুলধর শইকীয়া অনিল ঝা এখন সকলে মিলি যেখানে কষ্ট স্বীকার করলে এই থানাখন নির্মাণ করার ক্ষেত্রে মানে সকলকে ধন্যবাদ জানাইছো। আর আজি এখন সভার উদ্যোক্তা ইয়ার এসপি ডিআইজি আর যানবিলাক বিষয়া কর্মচারী আছে পুলিশ বিভাগের সকলকে ধন্যবাদ জানাইছো। আর উপযুক্ত ডাঙরিয়াকে মানে বিশেষভাবে ইয়ার স্থানীয় প্রতিনিধি হিসাবে ধন্যবাদ জানাইছো। তখন এই ক্ষেত্রে অত্যন্ত দৃঢ়তার সরকারের প্রতিটি কাম কাজের উপস্থিত থাকি সহযোগিতা আগবাই রাইজর স্বার্থত কাম করে আছে। এইখানে কথাকে কই মানে পুনর্বার সকলের প্রতি শ্রদ্ধা আর কৃতজ্ঞতা জানাই মূল বক্তব্য সামরিল। ধন্যবাদ। জয় অসম, জয় হিন্দ।